Out of the many questions, the most common question is, ma'am, Assam Tribune khon ba The Hindu khon examor karone ba APSC Mains, APSC Prelims karone keneke pohim. Aji ami Assam Tribune eta editorial লৈ আহিছো, বহুত গুৰুত্বপূৰ্ণ editorial। এই বছৰ এইটো টপিকৰ ওপৰত প্ৰশ্ন অহা, মেইনছৰ প্ৰশ্ন অহা সম্ভাৱনা বহুতেই বেছি, আৰু আই থিংক আহিব লাগেও একচুৱেলি। সো এই টপিকটো লৈ এডিটৰিয়েলটো আছে, আৰু এই টপিকটো লৈ যিকোনো ধৰণৰ প্ৰশ্ন অহা আপোনালোকৰ মেইনছত, ইউ কেন এটেম্প্ট ইট ফ্ৰম দিছ ওৱান পাৰ্টিকুলাৰ এডিটৰিয়েল। আমি আজি এডিটৰিয়েলটো এনালাইজ কৰিম, আৰু যেনেকৈ লিখা আছে, we will also learn how to read the newspaper or to use the newspaper for mains examination. So everyone, welcome or welcome back to eQuipat e-learning platform. মই প্ৰিয়াক্ষী শইকীয়া, তেন্তে আগবাঢ়ো আজি এডিটৰিয়েলটো লৈ, যাৰ টাইটেল হৈছে Furious Floods and the Way Forward. So 29th July এখন আসাম ট্ৰিবিউনৰ এটা এডিটৰিয়েল হয়। আপোনালোকে যদি পেপাৰ পঢ়ে, তেন্তে যদি পঢ়া নাই বাই এনি চান্সেছ, তেন্তে ইউ কেন গো এণ্ড ৰিড ইট। আৰু আজি ক্লাছটোত আমি অলৰেডি এইটো ডিছকাছ কৰিমেই, বাট যদি আপোনাক বিচাৰিছে যে আপোনালোকে নিজেও পঢ়িব খোজে এবাৰ, তেন্তে আপুনি গৈ পঢ়িব পাৰে। আগবঢ়াৰ আগতে আমাৰ মেইনছৰ এক্সটেনচিভ কোৰ্চ ইতিমধ্যে লঞ্চ হৈছে, একদম ফ্ৰেছ লঞ্চ হৈছে, নতুন ক্লাছ আৰম্ভ হৈছে ইয়াতে। সো যোনসকলে মেইনছৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে, বাট যদিও কেনেবাকৈ কৰা নাই এইবছৰ, ফৰ লেটছ চে ফৰ ভেৰি ফিউ মাৰ্কছ আপোনাৰ প্ৰিলিমছৰ কাট অফ ক্লিয়াৰ হোৱা নাই, বা প্ৰিলিমছ ক্লিয়াৰ হোৱা নাই, তেতিয়াও আপুনি কিন্তু মেইনছৰ ক্ৰেছ কোৰ্চটো লৈ থলে অহা বছৰলৈ আপোনাৰ প্ৰিপেয়াৰ হৈ থাকিব। আৰু অহা বছৰলৈ এইবছৰতকৈ আমাৰ চিটছ বেছি হ'ব বুলি শুনা গৈছে, বাট ফিংগাৰ্ছ ক্ৰছড, সেইটোলৈ নাযাওঁ এতিয়া, সেইটোলৈ সময় আছে। এতিয়া নাও লেটছ কনচেনট্ৰেট এণ্ড ষ্টে হিয়াৰ। সো যোনটো এডিটৰিয়েলটো আছিলে, এডিটৰিয়েলটো ষ্টাৰ্টিঙতে যিখিনি লিখা আছে, সেইখিনি লিখিছো ইয়াতে মই। নাও ইয়াত মন কৰিব, দিছ ইজ হাউ আ ইন্ট্ৰডাকশ্যন শুড লুক লাইক। বহুতে সোধে যে মেম ইন্ট্ৰডাকশ্যন কেনেকুৱা হ'ব লাগে এটা, হাউ শুড উই ৰাইট এ ইন্ট্ৰ এটা কেনেকুৱা হ'ব লাগে। ইন্ট্ৰ এটা সদায় শ্বৰ্ট হ'ব লাগে, ইন্ট্ৰ এটা ফাৰ্ষ্টত শ্বৰ্ট হ'ব লাগে। মানে আধা পেজ আপুনি ইন্ট্ৰ লিখি দিলে, দেট ইজ নট এ গুড ইন্ট্ৰ। ইন্ট্ৰ এটা শ্বৰ্ট হ'ব লাগে, স্পেচিফিক হ'ব লাগে, কনচাইজ হ'ব লাগে, স্পেচিফিক হ'ব লাগে, আৰু কেটচি হ'ব লাগে। মানে মানুহজনৰ পঢ়িবলৈ মন যাব লাগিব, আচ্ছা এইটো কি হয়নো, এটা ইণ্টাৰেষ্ট আহিব লাগিব, ৰাইট। সেই কেটচি যোনটো কোৱালিটি আছে, সেইটো ইন্ট্ৰ থকাটো বহুত ইম্পৰ্টেণ্ট হয়, কাৰণ আৰম্ভণিতে সেইটো পঢ়ে। আমি যেতিয়া এখন ডিছ ক'ৰবাত খাবলৈ গ'লো, ধৰক বহুত এটা ভাল ৰেষ্টুৰেণ্টত খাবলৈ গৈছো, ডিছটো সন্মুখত আনিছে, যদি সেই ডিছটো যদি ভালকে নাৰাখে, বহুত লেতেৰা পেতেৰাকে ৰাখে, তেতিয়া আপোনাৰ খাবলৈ মন নাযাব। কিন্তু যদি বহুত ধুনীয়াকে প্ৰেজেণ্ট কৰে, আপোনাৰ দেখি ভাল লাগিব, ৰাইট। খাবলৈ টেষ্ট কৰাটো পাছতকে আহিব, কিন্তু প্ৰথমতে দেখি ভাল লাগিব, ৰাইট। চ' সেই ধৰণে ইন্ট্ৰটো আমাৰ কেটচি হ'ব লাগে। So আমি চাই লওঁ ইন্ট্ৰটো কেনেকৈ আছে। হিষ্টৰিকেলি আছামিজ একাষ্টম টু এনুৱেল ফ্লাডছ। তো আমি ষ্টাৰ্টিঙত আমি একনলেজ কৰিছো যে আমাৰ ইয়াত আগৰ পৰা বানপানী হয়। হিষ্টৰিকেলি Assam is accustomed to annual floods. However, the localized severity of this year's flooding and the record-breaking water levels in the Disang, Dikho, and Jaji River basins have left people utterly overwhelmed. তো ফাৰ্ষ্টত আমি এইটো লিখিলো যে আগৰ পৰাই অতীজৰ পৰাই আমাৰ অসমত বানপানী হয়, কিন্তু এই বছৰ যোনটো চিভিয়াৰ যোনটো বানপানী হৈছে, সেইটোৱে ধৰক দিচাং দিখৌ জাজি ৰিভাৰ বেচিনৰ পৰা যোনটো ৱাটাৰ লেভেল ৰাইজ হৈছে, সেইটোৰ পৰা মানুহবিলাক অভাৰৱেলম হৈ গৈছে, মানে কোনো ভাবি পোৱা নাই কি ক'ব লাগে। ইন্ট্ৰডাকশ্যনটো দিলে, দীঘলীয়াকে লাইনতে লিখিলে। ডেফিনেটলি যেতিয়া আপোনালোকে A4 সাইজ পেপাৰত লিখিব, A4 সাইজ পেপাৰত কিন্তু এনেকে নিলিখিব দেই, যেনেকে মই দেখালো ইয়াত যেনেকে আছে, এইটো জাষ্ট পিপিটি হয় কাৰণে এনেকে আছে। এফালে ধৰক লিখা আছে, এফালে পিকচাৰ আছে। দিছ ইজ নট হাউ ইউ ডু ইন ইয়ৰ A4 সাইজ পেপাৰ। ইয়াত কুৱেশ্যনটো আছে, ধৰি লওক দিছ ইজ দ্য কুৱেশ্যন, অকে, XYZ, দিছ ইজ দ্য কুৱেশ্যন, এণ্ড ফ্ৰম হিয়াৰ ইল ৰাইট দ্য আনচাৰ। ইয়াৰ পৰা আনচাৰটো লিখা হ'ব। দেন পেৰাগ্ৰাফটো ইয়াত ষ্টাৰ্ট কৰিব, ইয়াৰ পৰা লিখিলে হিষ্টৰিকেলি, ৰাইট, ইয়াৰ পৰা হিষ্টৰিকেলি বুলি লিখি গ'ল। চ' দিছ ইজ দ্য পেপাৰ, লেটছ চে দিছ, এইখন হৈছে পেপাৰখন। এনেকে মাৰ্জিন থাকিব ন দুফালে, দুকাষে মাৰ্জিন থাকিলে, তো আপুনি ইন্ট্ৰটো ইয়াৰ পৰা আৰম্ভ কৰি এইখিনি ধৰক শেষ কৰিলে, এইখিনি লিখিলে, ঠিক আছে, শেষ কৰিলে। তাৰ পাছত আপুনি এই যোনটো ইমেজ আছে ইয়াতে, য'ত নেকি জাজি নৈ, দিখৌ নৈ, দিচাং নৈ দেখুওৱা গৈছে, এইখন ব্ৰহ্মপুত্ৰ আছে, ৰাইট। আপুনি ইয়াত ৰাফকে আঁকিলে ধৰক যে এইখন ব্ৰহ্মপুত্ৰ হয়। দেন ইউ ৰাইট ডাউন হিয়াৰ যে এখন ব্ৰহ্মপুত্ৰ। ইয়াত লিখিলে ধুনীয়াকে, দেখালে এখন কি হয়, আমি গম পাইছো কি হয়। যোনে ইভালুৱেট কৰিব তেখেতে গম পায় কি হয়, বাট দেন সেইটো ৰাইট ডাউন ন, লিখিব লাগিব। ইয়াত লিখিলে এয়া শিৱসাগৰ, ওপৰৰ পৰা দিচাং নৈ আহে, তো দিচাং লিখিলে,
ইয়াতে লিখি দিব লাগিব যে এখন দিচাং হয় দেন ইয়াতে ধৰক এয়া লিখিলে এয়া দিখৌ সৰি জাজি দেন দিখৌ লিখিলে ৰাইট এনেকে লিখিলে লিখে আপুনি প্ৰপাৰ বক্স বনাব লাগিব ধৰক ইয়াত মই যেতিয়া বক্সটো বনাইছো অলপ বেকা বেকি হৈছে লাইনটো আপোনালোকৰ লাইনটো ষ্ট্ৰেট যিমান ষ্ট্ৰেট লাইন হয় সিমান ভাল এতিয়া এখন বোৰ্ড হৈ কাৰণে অলপ বেকা হৈছে কিন্তু পেপাৰত লিখিলে অলপ ষ্ট্ৰেট হ'ব ঠিক আছে ষ্ট্ৰেটলিকে লিখিলে দেন তলত এই বক্সটোৰ তলত যোনটো তলি হ'ব এইটো জেগা থাকিব ইয়াৰ পৰা আকৌ পেপাৰখন কন্টিনিউ হ'ব ন পেজখন ইয়াত লিখিব ফিগাৰ Assam floods 2026 লিখিলে এইখিনিতে ধৰক চৰাইদেউ লিখিলে কাৰণ এইখিনিতে চৰাইদেউ আছে ৰাইট চৰাইদেউ লিখিলে এইফালে যোৰহাট আছে এইফালে যোৰহাট লিখি দিলে টু দ্য ৱেষ্ট চ' দিছ ইজ হাউ উইল ষ্টাৰ্ট ইন্ট্ৰটো লিখিলে 3-4 লাইন হৈ গ'ল লাইন মানে এইটো লাইন হা 1 2 3 সেন্টেন্স কথা কোৱা নাই মই লাইনৰ কথা কৈছো 3-4টা লাইন লিখিলে তাৰপাছত এনেকে এই মেপখন আঁকি দিলে ৰাফকে ইউ ডোন্ট নিড টু বি ভেৰি গুড আৰ্টিষ্ট আঁকিলে হ'ল মুঠতে বুজি পালে হ'ল ৰাইট দেন ইয়াত মেইন বডি ইয়াত আছে মেইন বডি ruthless and indiscriminate mining মানে ইয়াত একচুৱেলি তেখেতে যোনজনে লিখিছে যাৰ যোন এডিটৰ হয় সেই এডিটৰিয়েলটোৰ তেখেতে ইয়াত কজ বিলাক লিখি দিছে বহুত ধুনীয়াকে বহুত এই এডিটৰিয়েলটো বহুত ভাল হয় মই ইনফেক্ট আই কেন সে উইদাউট এনি ডাউট যদি আপোনালোকৰ অসমৰ বানপানীৰ ওপৰত এই বছৰ যোনটো বানপানী হৈছে তাৰ পৰা যদি প্ৰশ্ন আহে বা এনেও যদি বানপানীৰ ওপৰত প্ৰশ্ন আহে যোনটো অহাৰ সম্ভাৱনা মই কৈছো 99.99% একচুৱেলি সম্ভাৱনা আছে আহিবই ৰাইট চ' যদি আহে ফিংগাৰ্স ক্ৰছ আহক আপোনালোকে ভালকে লিখিব পাৰিব তো আহিলে আপোনালোকে তেতিয়া এইখিনি ইয়াৰ নোটছ খিনি ইউজ কৰি ইউ কেন ৰাইট ইট ডাউন এনি কাইণ্ড অফ কুৱেশ্যন দিছ এডিটৰিয়েল ইজ ইনাফ টু আনসাৰ এনি কুৱেশ্যন অন আসাম ফ্লাডছ চ' কজ খিনি তেখেতে কৈছে ইনডিসক্ৰিমিনেট মাইনিং ruthless and indiscriminate mining মানে মাইনিং ইন ইটসেলফ ইজ নট বেড খনন কাৰ্য সবতে হয় খনন কাৰ্যটো বেয়া নহয় কিন্তু খনন কাৰ্য কৰা যোনটো পদ্ধতি সেইটো সাস্টেইনেবল হয় কি নহয় মেইন প্ৰবলেমটো সেইটো হয় তেখেতে সেইটোৱে কৈছে যে ইনডিসক্ৰিমিনেট এণ্ড ruthless mining both legal and illegal ইয়াত legal mining হয় ইয়াত illegal mining হয় both legal and illegal and deforestation second cause in the Naga Hills coupled with geomorphological degradation geomorphological degradation বহুত এটা ইম্পৰ্টেন্ট কজ হয় এটা আপোনালোকে নোটছত ৰাখিবই মই জানো যে বহুত ষ্টুডেন্টে ইনডিসক্ৰিমিনেট মাইনিং বা ডিফৰেষ্টেশ্যন লিখিব কিন্তু জিঅ'মৰ্ফলজিকেল ডিগ্ৰেডেশ্যনৰ বিষয়ে বহুত ষ্টুডেন্টে নিলিখিব আনসাৰত সো ইউ ৰাইট দিস ডাউন ওকে নিজৰ নোটছত লিখি ল'ব জিঅ'মৰ্ফলজিকেল ডিগ্ৰেডেশ্যন মানে এটা মাটি লাহে লাহে বেয়া হৈ গৈ থাকে ৰাইট জিঅ'মৰ্ফলজিকেল প্ৰসেসটো ইয়াত দেখা আছে জিঅ'মৰ্ফিক প্ৰসেস এন্ডোজেনিক প্ৰসেস আছে আৰু এক্সোজেনিক প্ৰসেস আছে এন্ডোজেনিক আৰু এক্সোজেনিক এন্ডোজেনিক মানে হৈছে ইনসাইড এক্সো মানে আউটসাইড সো পৃথিৱীৰ ভিতৰৰ পৰা যোনখিনি কাৰণৰ কাৰণে জিঅ'মৰ্ফলজিকেল ডিগ্ৰেডেশ্যন হৈ লিখা আছে সেইখিনি যেনেকে ধৰক ভলকেনো হৈ গ'ল তাৰপা ভূমিকম্প আৰ্থকুৱেক ফল্ডিং ফল্টিং ৰাইট আৰু যদি এক্সোজেনিক চাওঁ তেন্তে এক্সোজেনিকৰ ক্ষেত্ৰত weathering is a major reason then erosion মাটি খহনীয়া বা খহনীয়া right deposition mass wasting এইখিনি হৈ গ'ল example endogenic আৰু exogenic কেনেকে geomorphological degradation হয় এইটো বহুত ভাল এটা example হয় যদি পৰীক্ষাত আহে you can use this example ঠিক আছে and institutional socio environmental insensitivity institutional socio environmental insensitivity institution মানে কি অকল মানুহৰ বুলিয়ে নহয় কিন্তু আমাৰ যোনবিলাক ইনষ্টিটিউশনছ আছে আমাৰ সমাজৰ তেওঁলোকৰো ক'বাত সামাজিক আৰু যোনটো পৰিবেশ যোনটো ইনসেনসিটিভ হয় মানে এটা ধৰক মই এটা নিজে আপুনি যদি কেতিয়াবা বাছত গৈ থাকে বা ৰাস্তাত গৈ থাকে দেখিব মানুহে খুজি এটা খালে চিপছৰ পেকেটটো ডাষ্টবিনত পেলাবলৈ ৰৈ নাথাকে কাৰণ আমি খাই গৈ আছো চিপছটো শেষ হ'ল মোৰ ওচৰতে যে ডাষ্টবিন থাকিব তো মেন্ডেটৰি নহয়তো হয়তো 10 খোজ আগত আছে হয়তো 1 কিলোমিটাৰ আগত আছে কিন্তু আছে বাট মানুহে কি কৰে এক্সকিউজ মি মানুহে কি কৰে তাতে পেলাই দিব তেনেকে আমাৰ গুৱাহাটী ভৰলুখন তেনেকে লেতেৰা ৰাইট মানুহে নিজে ৱেষ্ট কৰিব এণ্ড দেন সমস্যা আহিলেও আমি কমপ্লেইন কৰিম সো কৰবাত নহয় কৰবাত আমাৰো দুখ আছে আমিও অলপ সেনসিটিভ হ'ব লাগিব এনভায়ৰনমেন্টৰ ক্ষেত্ৰত সেনসিটিভ হোৱাটো বহুত গুৰুত্বপূৰ্ণ আজিৰ সময়ত বিকজ ইউ নো যে আজি যদি আমি ভালকে নাৰাখো তেন্তে ভৱিষ্যতে আমাৰ যি নেক্সট জেনেৰেশ্যন আহিব আমাৰ এতিয়া নেক্সট জেনেৰেশ্যনটো আছে জেন জি আলফা বিটা যি আহে
তো যোন নেক্সট জেনেৰেশ্যন আহিব তেওঁলোকৰ কাৰণে হয়তো এই পৃথিৱীখন থাকিব নোৱাৰা অৱস্থা হ'ব so we have to be very sensitive when it comes to the environment and the society it only needed heavy rainfall to act as the catalyst তো এই ক্ষেত্ৰত চাবলৈ গ'লে মানে এই indiscriminate mining হৈছে জিঅ'মৰ্ফিক ডিগ্ৰেডেশ্যন হৈছে ডিফৰেষ্টেশ্যন হৈছে আমাৰ সমাজত পৰিৱেশৰ লগত এটা ইনসেনসিটিভিটি আছে ৰাইট এইখিনি এই চাৰিটা ৰিজনছৰ পাছত ৰেইনফল মানে যোনটো হেভি ৰেইনফল আহিলে অকল ৰেইনফল লগে ভুল হ'ব হেভি ৰেইনফল ভেৰি হেভি ৰেইনফল বাট ক্লাউড বাৰ্ষ্ট নহয় ৰাইট ক্লাউড বাৰ্ষ্ট হোৱা এটা পাৰ্টিকুলাৰ ক্ৰাইটেৰিয়া আছে ক্ৰাইটেৰিয়া ফুলফিল হোৱা নাছিলে একৰ্ডিং টু IMD যদি কৈছে তেন্তে ইউ নো ইউ কেন বিলিভ ইট তো ক্লাউড বাৰ্ষ্ট নহয় কিন্তু ভেৰি হেভি ৰেইনফল সেই হেভি ৰেইনফল এটা কেটালিষ্টৰ দৰে কাম কৰিলে কেটালিষ্ট মানে কি বুষ্ট কৰি দিলে যোনটো অলৰেডি প্ৰব্লেম হৈ আছিলে সেইটো বুষ্ট কৰি দিলে আৰু বুষ্ট হোৱাৰ পাছতে ডিভাষ্টেটিং ফ্লাডছ অকাৰ হৈ গ'ল চ' এই কাৰণখিনি লিখা আছে হেভি ৰেইনফল এটা কাৰণ হয় বাট দিছ ইজ দ্য লাষ্ট এনেকে কয় ন ইংৰাজীত যে এইটো ইট ইজ দ্য লাষ্ট নেইল অন দ্য কফিন তো তেনেকুৱা লাষ্ট নেইল অন দ্য কফিন সেই শেষৰ যোনটো কাৰক আছিলে সেইটো হৈছে বানপানী চৰি সেইটো হৈছে হেভি বৰষুণ কিন্তু তাৰ আগতে এই চাৰিটা আছিলে মেজৰ ৰিজন যোনকেইটা আমি পৰীক্ষাত আমি মনত ৰাখিব লাগিব বাট দেন 5 নম্বৰ ৰিজন আমি এইটো বুলিও ক'ব পাৰো অসমত মেজৰ ৰিভাৰ চিষ্টেম দিচাংটো দিচাং নৈখনক অৰুণাচলত তিছা বুলি কয় ইয়াত লিখেন তিছা লিখা আছে দিখৌ জাজি অৰিজিনেট ইন দ্য হাই হিল ৰিজনছ অফ নাগালেণ্ড এণ্ড অৰুণাচল তো আমাৰ এই নৈখন ক'ত অৰিজিনেট হয় হাই হিলত অৰিজিনেট হয় চ' যেতিয়া আহে পাহাৰৰ পৰা আহে এই ফ্ল'টোৰ লগত চিল্ট শিল এক্সেট্ৰা সকলো লৈ আনিব সেইকাৰণে এতিয়া যে বানপানী গ'লে এই কাৰণেতো বানপানী হৈ যোৱাৰ পাছত সামৰণি হোৱাৰ পাছতো গোটেই ঘৰবিলাকত গাড়ীবিলাকত তাত বোকা ক'ৰ পৰা আহিছে আহোঁতে লৈ আহিছে ৰাইট Heavy precipitation in this upper reaches directly impacts the lower plains of Assam. So, যদি কেনেবাকে ইয়াত বহুত বেছি heavy precipitation হয়, right? Ultimately impact to ক'ত হ'ব? Ultimately impact to lower plains ত হ'ব। এই যদি আপাৰৰ এৰিয়াখিনিত এই যদি এই পাহাৰৰ এৰিয়াখিনিত যদি heavy precipitation হয়, ইয়াৰ precipitation of ফল আমি lower plains ত দেখা পাম। আমি দেখা পাম ক'ত? lower plains ত দেখা পাম। ইয়াৰ ৰিজাল্টটো ইয়াত আহিব। ইয়াৰ ৰিজাল্টটো ইয়াত আহিব। While heavy rainfall was the primary cause of the disaster, human-induced environmental changes significantly amplified the severity of the flood. So, মই কৈছো যে human-induced environmental changes এটা বহুত strong reason হয়। Anthropogenic causes বুলি যাক কোৱা হয়, যোনখিনি কাৰকৰ গুৰিত মানুহ আছে। আপোনাৰ মোৰ দৰে মানুহ আছে। So, yes, human-induced environmental changes amplify কৰি দিলে। যোনটো এবাৰ বানপানীটো মই বানপানী নকৈ মই পাৰ্চনেলি প্ৰলয় বুলিয়ে কৈছো কাৰণ বানপানীৰ দৰে দেখা নাই ইয়াৰ আগতে বানপানী দেখিছো কিন্তু এনেকুৱা দেখা নাই ৰাইট এইটো প্ৰলয় বুলি ক'ব লাগিব so it amplified the severity of the flooding the 4-lane national highway and other roads are constructed without adequate hydrological studies of drainage and culvert এই drainage system tour যিকোনো এটা জায়গাত যেটা drainage system টা বনোৱা হয় তাত এটা proper hydrological study লাগে জানিব লাগে যে পানী কিমান দৰ আছে কিমান ওপৰলৈ আহিব পাৰে ৰাইট তো গোটেইখিনি ষ্টাডি কৰিব লাগে কৰবাত নহয় কৰবাত সেই ষ্টাডিটো এডিকুৱেট হোৱা নাই it কৈছে without adequate there is not enough hydrological studies conducted right drainage বা কনভাৰ্ট বিলাকত যেতিয়া এই 4 লেন টো বনাইছিলে এই যেতিয়া 4 লেন টো বনাইছিলে নেশনাল হাইৱে টো বনাইছিলে শিৱসাগৰ নেশনাল হাইৱে টো বহুত পুৰণা নহয় it's quite new I myself am from Jorhat so I can say about this মই জানো যে নতুন হয় এইটো so সেই নেশনাল হাইৱেটো বনাওতে যিমানখিনি ষ্টাডি কৰিব লগা আছিলে হাইড্ৰলজিকেলৰ ক্ষেত্ৰত সেইখিনি নকৰিলে সেইকাৰণে তেওঁলোকে গম নাপালে যে পাছলে গৈ থৈ ইয়াত কেনেকুৱা এটা পৰিস্থিতি হ'বগে পাৰে যদি কেনেবাকে এই ওপৰৰ এৰিয়াটোত যদি কেনেবাকে ওপৰৰ এৰিয়াটোত হেভি বৰষুণ হয় তেন্তে ইয়াত কি হ'বগে পাৰে সেই ষ্টাডিটো নহল কেতিয়াও Uncontrolled, unscientific coal mining and deforestation in the hill districts have accelerated soil erosion. Soil erosion to accelerate হৈ গল মাটি খহনীয়া accelerate হৈ গল right মাটি খহনীয়া বা soil erosion accelerate হৈছে from uncontrolled unscientific coal mining যেনেকে মই কৈছিলো যে খনন কাৰ্য is not a problem mining কৰাটো problem নহয়তো problemটো হয় যে uncontrolled আৰু unscientific way কৰিছে control নোহাকে in a very unscientific way কৰা হৈছে that is the problem now ইয়াত কিছুমান দেখেতে solutions দিছে যে কি কৰিব লাগে what should you look for বা কি তেওঁ নিজৰ মতামতখিনি আগবঢ়াইছে ইয়াতে these points are highlighted ইয়াত মন কৰিব এনেকে দত দিয়া আছে মন কৰিছে
সো তেখেতে সাবহেডিং দি দিছে পৰীক্ষাত আপোনালোকে লিখোতে এনেকে সাবহেডিং দি লিখিব সাবহেডিংটো সদায় এনেকে হাইলাইট কৰি দিব তেতিয়াহে ইভালুৱেটৰৰ চকুত পৰিব নহলে কেনে গম পাব আপুনি কি লিখিছে কাৰণ আপুনি এটা আনসাৰ ধৰক এটা 15 মাৰ্কছৰ আনসাৰ আপুনি কমেও 3.5 পেজ বা 4 পেজ লিখিব লাগে কমেও 4.5 পেজ লিখা হয় বা এটলিষ্ট 3 পেজ লিখা হয় এতিয়া ইমানখিনি বহি চেক কৰাৰ পাছত ইভালুৱেটৰ অলৱেজ লুকছ ফৰ দ্য কিৱৰ্ডছ the keywords খিনি কেনেকৈ বিচাৰিব you have to highlight them okay so always highlight প্ৰথমতে আছে যে relief disparity ইয়াৰ এটা কথা কৈছে যোনখিনি প্লেস যোনখিনি জায়গা নিউজত কভাৰ হৈছে যোনখিনি জায়গা নিউজত কভাৰ হৈছে সোশ্যাল মিডিয়াত কভাৰ হৈছে সেইখিনি জায়গা ৰিলিফ পাই আছে সেইখিনি জায়গা ৰিলিফ পাই আছে ৰিলিফ ডিসপ্যাৰিটি সেইখিনি জায়গা পাই আছে যোনখিনি জায়গাত নিজৰ কভাৰ হোৱা নাই বহুত বেছি ভিতৰত আছে যাবলৈ কোনো সুবিধা নাই কাৰণ according to social media এতিয়া বলে কোৱা হয় social media যে নাও নাই enough নাও নাই because no one planned for this no one prepared for this that is the problem right নাও নাই so এটা যেহেতু নাও নাই সেই কাৰণে ৰিলিফ ডিসপ্যাৰিটি হৈছে এজাগাত বহুত পাইছে এজাগাত নাই খবৰে নাই মানুহে পোৱাই নাই right then transportation bottleneck যোনটো মই কলো যে private boat tractor small trucks limited number of transportation so transportation bottleneck health and sanitation risk এটা বানপানী হোৱাৰ পাছত in fact বানপানীত মেইন প্ৰবলেমটো কি হয় গম পানা বানপানীটো নহয়তো মানে বানপানী যেতিয়া আহি যেতিয়া গল হেতু এটা সুখ হয় হেতু এটা সৰো হয় তাৰ পাছত যোনটো সময় হয় হেতু বেছি সৰো হয় according to that is my personal opinion বাৰু but এতিয়া যোনখিনি তেওঁলোকে ৰিবিল্ড কৰিব লাগিব ধৰক ইমান বছৰ ধৰি মানুহে নিজৰ ঘৰ বনাই নিজৰ পৰিয়াল বনাই নিজৰ হোম বনাই সেই ঘৰ right হেতুক ৰিবিল্ড কৰা ইটস নট ইজি তাৰোপৰি বেমাৰ তাৰোপৰি হেলথ ইস্যুস হয় যে যিকোনো ধৰণৰ জায়গা যত নেকি পানী বহুত থাকে তাত হেলথ ইস্যুস হয় লাইক ভেক্টৰ বৰ্ন ডিজিজ হয় vector borne diseases like dengue হয় malaria হয় তাৰোপৰি waterborne illness like diarrhea skin infection সেইখিনি হয় right so unburied human remains এটা যোনখিনি পলস তাত ৰৈ গৈছে মানুহ খোজকাঢ়িবলৈ যাওঁতে মানুহ ভৰি সোমাই যায় আৰু তেনেকুৱা জায়গা সেই তলিত কি আছে তলিত আছে unburied human remains unburied animal remains right and those are not at all healthy hygienic to একেবাৰে নহয় বেমাৰ কৰিবই rotting livestock stagnant water is a very good source of illness it's a very good source of illness বা বেমাৰ মানে stagnant যদি water আছে তাত তাৰ পৰা বেমাৰ হোৱাটো স্বাভাৱিক কথা and the lack of proper sanitation আমাৰ অসমত এতিয়ালৈকে যিমান sanitation হ'ব লাগিছিল প্ৰগ্ৰাম হিমানকে নহলে হওঁতেতো বহুতখিনি আছে আমাৰ স্কিমছ এটসেট্ৰা বাট সিমানকে নহয় নুঠিলে আৰু এতিয়া that will create problems কাৰণ sanitation issue এটা আছে stagnant water ৰৈ গৈছে livestock rotting হৈছে human remains তাত পোৱা গৈছে মানে obviously থাকিবই right ultimately কথা হ'ব কি waterborne আৰু vectorborne এইখিনি illness আহি যাব so health and sanitation risk to বহুত বেছি high হৈ আছে at current time erosion of community resilience so according to the author of the editorial there is erosion of community resilience the historic tradition of mutual community assistance has declined তেখেতৰ মতে যোন সকল লোক সেই বানপানী হোৱা এৰিয়াখিনি আছে মানে শিৱসাগৰ সেই এৰিয়াখিনি চৰাইদেউ সেই এৰিয়াখিনি তাৰ লোকসকলৰ মাজত ধৰক ইমান বেছি কমিউনিটি ৰেজিলিয়েন্স নাই বুলি তেখেতে কৈছে so this is again his point of view he has mentioned this but definitely কিবা ষ্টাডি কৰি কৈছে মেবি হয়তো কাৰোবাৰ মনত হয়তো সিমান বেছি কমিউনিটি প্ৰতি সেই যোনটো মৰম ভালপোৱা থাকিব লাগে হয়তো নাই lack of real time coordination ইয়াত তেখেতে যে কৈছে erosion of community resilience ইয়াত তেখেতে সেই সকলৰ বিষয়ে কোৱা নাই যোন সকলো বেলেগ জায়গাৰ পৰা ডিস্ট্ৰিক্টৰ পৰা গৈ সহায় কৰিছে তেওঁ কৈছে about the people I think if I not wrong তেওঁ কৈছে about the people who are in that place যোন তাৰে হয় okay lack of real time coordination এটা বহুত important হয় very important without a centralized real time coordination mechanism non-governmental relief efforts rely on personal connections যেতিয়ালৈকে এটা centralized এটা relief real time mechanism নাথাকে তেতিয়ালৈকে অকল personal connection ত ভিত্তি কৰি মানুহ চলিব লাগে মানে এনেকুৱা এটা particular website থাকিব লাগে এটা website বা এটা portal বা এটা app য'ত সকলো information আছে centralized য'ত সকলো আছে right এনেকুৱা এটা লাগে using drones and satellite data to create real time flood map so drones or satellite data জোকেৰে real time flood maps তেওঁলোকে create কৰা কথা কৈছে it can help identify remote severely affected areas that miss social media attention যোনখিনি জায়গায় social media attention পোৱা নাই কৰবাত হেৰাই গৈছে সেইখিনি জায়গায় তেতিয়া relief পাব
establishing a single digital command dashboard to unite the district disaster management authority. Now যেতিয়া আপোনাক কোৱেশ্চন সোধে, now let's say এই যোনটো কোৱেশ্চন আছিলে, মই যে কৈছিলো কেনেকে ইন্ট্ৰ লিখিব লাগে, যোনটো কোৱেশ্চন আছিলে মই এক্সেল এটাত থৈ দিলো। তো কোৱেশ্চন এটা আসলে ধৰক আৰু সেকেন্ড পাৰ্টত মানে আমি দেখা পাও না যে কোৱেশ্চনটোত তিনটা বা দুটা পাৰ্ট থাকে, মানে টেল কোৱেশ্চন থাকে। সো ধৰক এটা পাৰ্টত আপোনাক সলিউশনস খুজিছে কোৱেশ্চনটোৱে যে provide solutions for the flood for the issue of Assam floods নাকি কলে solutions যেতিয়া খুঁজে মই এটো মন কৰো যে ষ্টুডেন্টে ধৰক এটা দুটা ওয়ার্ডত লিখি দিয়ে মানে কমিউনিটি রেজিলিয়েন্স লিখি দিলে বা ইউজ অফ টেকনোলজি লিখি দিলে বা awareness লিখি দিলে but they don't explain যে কৰিব কি লাগে they need to give a practical solution আপুনি যেটা solution দিয়ে ন পৰীক্ষাত আমি বহুত এনেকে লিখো ন দুই তিনটা ওয়ার্ড লিখি দিলো যে টেকনোলজিক্যাল এডভান্সমেন্ট হ'ব লাগিব আমি কোঅর্ডিনেট কৰিব লাগিব কিন্তু how to actually do it on ground কেনেকে কৰিব লাগিব তাৰ কাৰণে আপুনি এনেকে ধৰণে আনসাৰ লিখিব লাগিব আপুনি ক'ব লাগিব যে সিঙ্গল ডিজিটাল এটা কমান্ড ড্যাশবোর্ড লাগে অসমক সিঙ্গল ডিজিটাল কমান্ড ড্যাশবোর্ড to unite district disaster management authority যত নেকি district disaster management authority DDMA NGOs বা লোকেল কি পৰিস্থিতিসমূহ তাতে একেলগে তেওঁলোক ইউনাইট হয় and they can streamline the operations ensuring relief vehicles are tracked and routed based on actual needs sanitation and health priorities eto to definitely solution ta hoy are now the areas that require systematic redressal ete ya systematic redressal provision ase mane eta bahut systematic way te amloke agbaiba laibo regarding sanitation and health advanced rescue preparedness and hydraulic service kotha apni kobo definitely go because this was one of the reason why these floods happened advanced rescue preparedness and hydraulic service are two key areas because any recurrence will be more catastrophic in key riverine areas the administration should maintain pre-position motorized boats and amphibious vehicle eto amphibious vehicle ha amphibious vehicle enokata vehicle junto mati pani দুটা জায়গাটা চলিব পাৰে rather than relying on private hires to free position কৰি ৰাখিব লাগে যোনবিলাক জায়গা বানপানী হৈছে হোৱা সম্ভাৱনা আছে তেনেকুৱা জায়গাত ৰেডি থাকিব লাগে establishing secure distribution centers managed by local committees and civil defense volunteers to deliver aid to marginalized areas is long overdue so eta secure distribution center থাকিব লাগে warehouse লৰে by local communities and civil defense volunteers to deliver aid to marginalized areas is long overdue to বহুত আগৰ পৰাই কৰা কথা আছিল বা কৰিব লগা আছিল তো হোৱা নাই so it is overdue regional river basin collaboration is another aspect that deserves attention acha yate moi highlight kora nai I missed out but this should have been highlighted moi je koisilu je solution khujile প্ৰশ্নত চাও এনেকুৱা ধৰণৰ প্ৰশ্ন যেতিয়া আহে এটা Assam floods is a problem right যেতিয়া question to topic to এটা problem of surrounding হৈ আছে যেতিয়া problem of surrounding হয় তেতিয়া আপোনালোকক যদিও solution নখুদে then also you should give a solution বা at least a way forward because the question is concerning a problem এটা issue আৰু অসমৰ বহুত পুৰণা issue আৰু এটো নহয় যে আজি হৈছে কালি নহব you never know অসম আছে এটা flood basinত ইয়াত flood এটো বেছি নে এনেকুৱাটো হয় right কাৰণ ব্ৰহ্মপুত্ৰ ওপৰৰ পৰা তললৈ আহে অৰুণাচলৰ পৰা তললৈ আহে right so ইয়াত বানপানী হোৱাটো it's like স্বাভাৱিক চাৰিওফালে আমাৰ পৰ্বত পাহাৰ আছে কোনোবা ফালে নাগালেণ্ডৰ আছে কোনোবা ফালে মণিপুৰৰ আছে কোনোবা ফালে লুচাই হিলছ আছে right so that's the issue so regional river basin collaboration এটো এটা বহুত ভাল suggested solution বহুত ভাল suggested solution হয় this kind of suggestions can be used in the exam please আপোনালোকে এখিনি লিখি লব because I can understand that এনেকুৱা ধৰণৰ solutions আপোনাৰ মোৰে মাইণ্ডত হয়তো নাহিব this is written by the ex DGP of Assam so তেখেতে যেহেতু লিখিছে তেখেতে যিমান জানিব আপুনি মই হয়তো নাজানিম right so সেই কাৰণে এখিনি নিজৰ নোটছত লিখি ৰাখিব regional river basin collaboration is another aspect that deserves attention joint basin management authority এটা authority create কৰা কথা কৈছে it should be formed involving Assam Nagaland and Arunachal involving the three states this tripartite body would use water data to enforce upstream afforestation to কি কৰিব এইটো authority তেওঁলোকে afforestation কৰিব ক'ত কৰিব upstream মানে সেই ওপৰৰ জায়গাখিনি য'ৰ পৰা পানীটো আহিছে ন
ওপৰ অৰুণাচল নাগালেণ্ডৰ এইখিনি তাত তেওঁলোকে আপষ্ট্ৰীম এফৰেষ্টেশ্যন এনফৰ্চ কৰিব এণ্ড ৰেগুলেট লেণ্ড ইউজ পলিচি মাটি কেনেকে ইউজ কৰিব লাগে সেইটো ৰেগুলেট কৰিব সেইটো কাৰেণ্টলি ৰেগুলেট কৰাটো বেছি ইম্পৰ্টেণ্ট হয় বিকজ illegal mining is indeed a very big issue and deforestation to ase right so afforestation aru land use policy kin teluke ei authority to dia kotha koise editorial interstate river basin management framework interstate river basin management ekhon framework bana kotha koise it should include water quality monitoring joint environmental patrols এটা পুলিশে যে পেট্রোল দিয়ে তেনেকে এনভায়রনমেন্টাল পেট্রোল দিয়া কথা কৈছে border area satellite monitoring of mining activities এটো বহুত important I will highlight this is a different color because I think this is very important satellite monitoring of mining activities and mandatory ecological restoration of abandoned mines so junkhini mines abandoned hoi gol jodi dehe kwa bilak dekhaise I think you guys have seen those pictures je kwa sam bilak dekhai ase so he abandoned mines khini ite currently ecological restoration korato bahut important jate pasole nohok aru jodi nokor tente you and I actually know that etu ei proloy ebat pani ako ahibo so this kind of steps can be taken and these are very practical steps khini bahut practical editorial bahut dhuniya ke steps khini bujai dise apnaloke porikha enenge likhibo kintu okay finally hekhot tekhete mention korise forming abda mitra groups earlier known as bipod bondhu bahini disaster response volunteers bipod bondhu bahini village level mane ekebare grassroot levelot tekhete borma kotha koise It can equip local communities with pre-disaster preparedness and emergency response skills. Keneke response koribo lage emergency keneke react koribo lage because panic kori bahut manor mitru hoy. So bipod bondhu bahini ekhon ma photo bisari aslu Google so this is the photo I think a photo picture khon khub sombhob Tinisukiat juntu eta disaster hoisle you guys can recall I guess tare picture hoy. So this was the editorial I think this is a very helpful editorial and I repeat again এই কোৱেশ্চনটো কিন্তু এই টপিকটো ওপৰত সৰি কোৱেশ্চন নহয় মই কোৱেশ্চনটো দিয়া নাই আপোনালোকক ৰাইট এই টপিকটো ওপৰত আপোনালোকৰ মেইনছত কোৱেশ্চন অহা চান্সেস আই এম টেলিং ইউ ইটস very হাই ঠিক আছে very হাই সো কাইন্ডলি প্ৰিপেয়াৰ দিছ এই যদি নোটটো প্ৰিপেয়াৰ কৰি থয় ন যিকোনো প্ৰশ্ন হয় আপোনালোকৰ অসমৰ বানপানীৰ লগত জড়িত হয় APSC কোৱেশ্চনটো যিকোনো ৱেত ফৰ্ম কৰিব পাৰে ৰাইট তেওঁলোকে কোৱেশ্চনটো যিকোনো ৱেত ফৰ্ম কৰিব পাৰে আমি নাজানো কেনেকে ফৰ্ম কৰিব They can form in any way, but this is the topic we are talking about. So, this topic to logot teloge jiye prashna form nakorok kyo, you can answer any question in relation to this topic. Just make sure je apnaloke ei editorial to bhalke pohok, buji pao aru notes khini junkhini moi highlight kori disu, mark kori disu ekhini jate apnaloke rakhok nijor logot. Especially the solutions provided. The solutions provided here are very good in this editorial. So, etu kindly sabo. So, Class to the harmony over the Hamara Agate Amar Pragya 3.0 APSC Mains mock test series start whole itimented. Yata keep up, Yata Pava like a Barota full length plus Barota sectional exam paper. Okay. Barakan full length থাকিব Barakan sectional থাকিব ধৰক Barakan হয়তো ধৰক পাই যাব polity পাই যাব governance পাই গল আপুনি society পাই গল Assam পাই গল right so আৰু Barakan হয় full length যেনেকা পৰীক্ষাৰ কথা থাকে GS1 GS2 so ইয়াতে আপোনালোকে synopsis পাই যাব you will get synopsis here so synopsis খিনি পঢ়িলে বহুত সহায় হ'ব synopsis পাই যাব okay আৰু আপোনালোকে পৰীক্ষাটো ইয়াত আহিও অফলাইন দিব পাৰে অফলাইন দিলে the price is 2499 online দিলে the price is 1999 okay so online offline as you wish you can enroll for this examination then Assam GS5 master course so GS5 যেহেতু GS5 or বেছি এটা scoring subject হয় right you know আমি জানো যে GS1 GS2 3 সবতে GS5 or লগত জড়িত হয় question তেওঁলোকে দিয়ে APSC দিয়ে আগৰ পৰা দিয়ে এবছৰ দিব so be prepared with that and you can take this course GS5 or লগতে আমাৰ disaster management ইয়াত লিখি নিদো মই কৈ দিছো disaster management আমাৰ essay ethics governance polity international relations etc subject লগত particular course আছে যে আপুনি ধৰক
আপুনি আগতে মেইনছ দিছে এণ্ড ইউ ৰিয়েলাইজ যে আপোনাৰ এথিক্সতহে অকল হেল্পিং হেণ্ড লাগে, গাইডেন্স লাগে বা হেণ্ড ছাপৰ্ট লাগে, তেতিয়া এথিক্সৰ কোৰ্চটো লৈ লওক আপুনি। বা আপুনি ভাবিছে যে আপোনাৰ গভৰ্নেন্সটো উইক হয়, আপোনাৰ স্কিমছৰ লগত জড়িত হয়, আপুনি আনচাৰ লিখিব পৰা নাই, তেন্তে আপুনি গভৰ্নেন্সৰ কোৰ্চটো লৈ লওক। ঠিক এনেকে যেনেকৈ GS5 কোৰ্চটো আছে, তেনেকে আমাৰ বেলেগ বেলেগ ছাবজেক্ট ৱাইজ আমাৰ কোৰ্চ আছে, ইউ কেন টেক দোজ কোৰ্চেছ এজ ৱেল। আৰু আমাৰ PPQ আৰু PPP আছে। PPQ is pay per question. You can attempt any question. আপুনি যিকোনো কোৱেশ্চন এটেম্প কৰক, যৰে কোৱেশ্চন হয়, ডাজন্ট মেটাৰ, APSC হওক, UPSC হওক, BPSC হওক, আপুনি নিজে কোৱেশ্চন এটা বনাই ফ্ৰেম কৰিছে, সেইটোকে এটেম্প কৰক। You can attempt and submit to us at apsce@gmail.com. আৰু এটা কুৱেশ্যনৰ কাৰণে you have to pay ₹11. আৰু যদি কমপ্লিট এখন পেপাৰ এটেম্প কৰে, লেটছ চে আপোনালোকে 2024 গোটেই APSC পেপাৰখন GS1খন এটেম্প কৰিছে, সম্পূৰ্ণ GS1খন যদি এটেম্প কৰিছে, তেন্তে আণ্ডাৰ PPP, পে পাৰ পেপাৰ, ইয়াৰ আণ্ডাৰ আপোনালোকে 199 পে কৰিলে আপোনালোকে গোটেই পেপাৰখন চেক কৰিব পাৰিব। ইয়াত যে স্কেনাৰ দিয়া আছে দেখিছে, এই স্কেনাৰটো স্কেন কৰিলে ইউ কেন পে ইট। আপোনালোকে নিজৰ আনচাৰ ছাবমিট কৰক, তাৰ লগতে পেমেণ্টটো কৰিলে ইউ আৰ ডান। অ'কে, আৰু আই থিংক আই হেভ চেড দ্য ইমেইল, আই ৰিপিট ইট, ইটছ apsce@gmail.com, apsce@gmail.com. আৰু I'll give you guys one contact number, 60268 16209. অ'কে, চ' ইয়াতে কণ্টেক্ট কৰিলে আপোনালোকে যিকোনো ইনফৰমেশ্যন পাই যাব। অলছ' ইউ কেন ভিজিট দ্য ৱেবছাইট, আৰু আপোনালোকৰ আনচাৰসমূহ 72 আৱাৰ্ছৰ ভিতৰত চেক কৰি ৰিটাৰ্ণ কৰি দিয়া হ'ব। 72 আৱাৰ্ছ মানে 3 দিন, 72 আৱাৰ্ছ মানে 3 দিন, এক্সক্লুডিং ছানডে। যদি আপুনি ছেটাৰডে ছাবমিট কৰিছে, তেন্তে ছানডেটো কাম নকৰিব, ছেটাৰডে, মানডে, টিউজডে। চ' বাই টিউজডে এটলিষ্ট মেক্সিমাম উইল গেট ইয়ৰ আনচাৰ্ছ। অ'কে, আৰু আজিৰ ক্লাছৰ PDFটো মই আপলোড কৰি দিম। মই এডিটৰিয়েল PDF সাধাৰণতে শ্বেয়াৰ নকৰোঁ, বাট চিন্স দিছ পাৰ্টিকুলাৰ এডিটৰিয়েল ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট, সেইকাৰণে মই শ্বেয়াৰ কৰি দিম। আপোনালোকে নোটছখিনি বনাই ল'ব। আৰু PDFটো মই আমাৰ অফিচিয়েল টেলিগ্ৰাম চেনেল ইকুহিবাত, মোৰ পাৰ্চনেল টেলিগ্ৰাম চেনেল APSC ৰিভাইজড, দুটাতে শ্বেয়াৰ কৰি দিম। গো থ্ৰু ইট, ষ্টাডি ৱেল, প্ৰিপেয়াৰ ৱেল, বি ইট ফৰ দিছ ইয়াৰ, বি ইট ফৰ নেক্সট ইয়াৰ, অৰ বি ইট জাষ্ট টু ষ্টাডি। যদি পঢ়িবলৈও হয়, তেতিয়া আপুনি পঢ়িব পাৰে এইটো এডিটৰিয়েল। এনেকুৱা নহয় যে মেইনছৰ কাৰণেহে বুলি বা APSC কাৰণেহে এইটো এডিটৰিয়েল পঢ়িব লাগিব। দিছ এডিটৰিয়েল is the editorial we all should read at least once. Okay, so I'll end the class here. যদি ক্লাছটো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, সাবস্ক্ৰাইব কৰিব। See you in another class. Thank you so very much.